মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টিভিএছ আপাচি আৰটিআৰ আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ নেহা দেশপাণ্ডে তালুকদাৰ আৰু তেওঁৰ সৈতে আমি বহুতো কথা পাতিম স্নেহাৰ সৈতে আমি বহুতো কথা পাতিম তেওঁ বহুতো আজি আপোনাক কিটিপ দেখুৱাব ৰংগোলীৰ লগতে আৰু পেপাৰ ৱৰ্কৰো বহুতো কাৰুকাৰ্য তেওঁ দেখুৱাব গতিকে তেওঁৰ পৰা বহুতো টিপছ আপোনালোকেও দুৰ্গা পূজাত বিশেষকৈ আপোনাৰ ঘৰখনক কিদৰে সজাব কিদৰে ডেকৰেট কৰিব সেই বিষয়ে ল'ব পাৰিব গতিকে দেৰি নকৰি আপোনালোকে সোনকালে ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক স্নেহাৰ সৈতে বহুতো কথা পাতোঁ হয় আপোনাক স্নেহা অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ ধন্যবাদ হয় আৰু আপুনি বিশেষকৈ পুনেৰ হয় মহাৰাষ্ট্ৰৰ হয় গতিকে আপুনি বিয়াৰ পিছত গুৱাহাটীলৈ আহিছে গতিকে দুটা ঠাইৰে আমি দুখন ঠাইৰে বিশেষকৈ দুৰ্গা পূজা বা নৱৰাত্ৰি কিদৰে চেলিব্ৰেট কৰা হয় মহাৰাষ্ট্ৰত লগতে গুৱাহাটীত আপুনি কিদৰে চেলিব্ৰেট কৰি আছে কিদৰে আপুনি ডেকৰেশ্যনৰ কামখিনি কৰি আছে সেই বিষয়ে জানিবলৈ বিচাৰিম প্ৰথমতে মহাৰাষ্ট্ৰত কিদৰে আপোনালোকে নৱৰাত্ৰি চেলিব্ৰেট কৰিছিলে সেই বিষয়ে জানিবলৈ বিচাৰিম আমি নৱৰাত্ৰি পুৰা 9 days চেলিব্ৰেট কৰোঁ দশমীৰ দিনাখন মানে মানুহৰ ঘৰত যোৱা হয় ডাঙৰ মানুহ সেৱা কৰা হয় আৰু এই 9 days মানে আমি ফুল এনজয় কৰোঁ আৰতি চাৰতি হ'ব গধূলি আমি একেলগে বহি আৰতি কৰোঁ আৰু এভৰি ডে আমি ৰংগোলী ড্ৰ কৰোঁ প্ৰত্যেক দিনাই কৰা হয় নদিনে মোষ্টলি ৰংগোলী আপোনাৰ দ্বাৰৰ সন্মুখত ড্ৰ কৰা হয় ডিপেণ্ডছ আৰু ইভেন ইন ফ্ৰণ্ট অফ দ্য গডেছ মানে যিটো ঘটস্থাপনা বুলি কয় মহাৰাষ্ট্ৰত সেইটোৰ সন্মুখতো মানে ড্ৰ কৰা হয় গতিকে মহাৰাষ্ট্ৰৰ পৰা যেতিয়া গুৱাহাটীলৈ আহিলে আপুনি বিবাহসূত্ৰে গুৱাহাটীলৈ আহিলে বিবাহৰ পিছত গতিকে ইয়াত কেনেকুৱা পাইছে দুৰ্গা পূজাত নিশ্চয়কৈ তাত বেলেগ ধৰণে পূজাৰ অৰ্পণ কৰা হয় আৰু ইয়াতো পূজা আৰাধনা খুব বেলেগভাৱেই কৰা হয় গতিকে কেনেকুৱা পাৰ্থক্যটো কেনেকুৱা পাইছে ডিফাৰেঞ্চটো কি পাইছে ডিফাৰেঞ্চ মানে ইয়াতে ফুল 9 days নহয় যিহেতু মানে অকল সেই লাষ্ট 3 days কাৰণে আমি ৰৈ থাকিব লাগে কাপোৰ চাপোৰ এইবোৰ ইয়াতে বেছি আছে তাত ইমানখিনি নাই জাষ্ট এনজয়মেণ্ট আৰু এতিয়া আৰ্ট এণ্ড ক্ৰাফ্টলৈ আহোঁ গতিকে আপুনি ফ্লাৱাৰ ডেকৰেশ্যন লগতে আপুনি পেপাৰ ৱৰ্কৰ পেপাৰ যিটো ডাইনিং টেবুলৰ যিবিলাক পেপাৰ ৱৰ্ক হয় নেপকিন যিবিলাক ফুল হয় সেইবিলাক কিটিপবিলাক লগতে আপুনি ৰংগোলীৰ বিভিন্ন কিটিপবিলাক বিভিন্ন ডিজাইনবিলাক আপুনি লৈ আহিছে আৰু সেইবিলাকৰ সৈতে আপুনি জড়িত হৈ আছে সেইবিলাকৰ কামো আপুনি কৰে গতিকে এই ক্ৰিয়েটিভিটিটো কিদৰে আহিলে ক্ৰিয়েটিভিটি আহিছে মোৰ মাৰ ফালৰ পৰা আৰু মানে শ্বি ইউজ টু মটিভেট মি অল দ্য টাইম এইটো কৰিছা সেইটো পঢ়িছা সেইটো আছে এণ্ড শ্বি ইজ একচুৱেলি ৱৰ্কিং উইথ হোম ছায়েন্স কলেজ ইন মহাৰাষ্ট্ৰ চ' অল দ্য ছাবজেক্টছ আৰ ৰিলেটেড সেইকাৰণে মানে ইণ্টাৰেষ্টটো নিজে ডেভেলপ হৈছে তেনেকে কৰি আছো আৰু সৰুৰে পৰা আপুনি যিহেতু ৰংগোলী বা ৰংগোলী বনোৱা যিটো আপোনালোকৰ 9 days যিটো চেলিব্ৰেট কৰা হয় আৰু প্ৰত্যেক দিনাই আপোনালোকে বেলেগ বেলেগ থিম লৈ পেলাই বেলেগ বেলেগ ডিজাইন লৈ পেলাই ৰংগোলী ৱৰ্ক কৰে নহয় জানো গতিকে তাৰ পৰাই নিশ্চয় ক্ৰিয়েটিভিটিবিলাক আহিছে হয় আৰু এইবাৰ কেনেকুৱা ধৰণৰ প্ৰস্তুতি দুৰ্গা পূজাক লৈ পেলাই প্লেনিং কি কি আছে প্লেনিং এছ একো কৰা নাই তেনেকে কিন্তু ভাবিছোঁ আৰু এনেইতো গুৱাহাটীতে থাকোঁ প্ৰায় গুৱাহাটীতে পূজা চাম বুলি ভাবিছোঁ আৰু এইবোৰতো থাকিবই নিশ্চয় ঘৰতো তেনেকৈ ৰংগোলীৰ কাম কৰিছে কৰি আছোঁ কেনেকুৱা কেনেকুৱা ডিজাইনবিলাক লৈছে এতিয়া ফ্ৰী হেণ্ড বেছিভাগ কৰি আছোঁ যিহেতু ফ্ৰী হেণ্ড আজিকালি বেছিভাগ চলে আৰু দেখাতো ভাল লাগে বোল্ড ডিজাইন হয় এই সেইটোৱে মানে বেছি কৰি আছোঁ আৰু নিশ্চয় আৰু পেপাৰ আপুনি লৈ আহিছে নেপকিন লৈ আহিছে আৰু বিভিন্ন ডিজাইনত আপুনি ফুল কৰিছে গতিকে আমি নিশ্চয়কৈ পূজাৰ সময়ত আলহী অতিথি গেষ্ট আহে আমাৰ ঘৰত আৰু আমাৰ ডাইনিং টেবুল খাদ্যৰ লগতে যদি আমি খুব ধুনীয়াকৈ আমি পেপাৰখিনি বা নেপকিনখিনি ফুল কৰি পেলাই এটা এটা ডিজাইন যদি আমি দিব পাৰোঁ প্ৰত্যেকগৰাকী মহিলাই নিশ্চয়কৈ খুবেই মনৰ পৰা এটা আনন্দ লাভ কৰিব নহয় জানো আৰু আপুনি তেনেকুৱা ডিজাইনবিলাকো লৈ আহিছে অকণমান দেখুৱাব নেকি বাৰু শ্বিয়'ৰ আচ্ছা মই আগত ৰংগোলীবিলাক দেখুৱাই দিওঁ নিশ্চয় নিশ্চয় ৰংগোলীৰে আৰম্ভ কৰোঁ আমি যিহেতু এইটো দিছ ইজ দ্য ফাৰ্ষ্ট থিং দেট ইউ ৱেন ইউ এণ্টাৰ হাউচ ইউ চি দিছ সেইকাৰণে মই ৰংগোলীৰ পৰা আৰম্ভ কৰিছোঁ দুৱাৰমুখতে কৰা হয় আৰু একদম আদৰণি জনোৱাৰ আৰম্ভণি আৰু সেইটো নহয় জানো গতিকে কেনেকুৱা ডিজাইনবিলাক এবাৰ কৰিছোঁ আচ্ছা এইটো হ'ল আপোনাৰ সংস্কাৰ ভাৰতী বুলি দিছ ইজ ফ্ৰী হেণ্ড ডিজাইন কিছুমান পাৰ্টিকুলাৰ ডিজাইনবোৰ ইয়াত ইউজ কৰা হয় সেইটো
কম্বিনেশন অফ আপুনি জেনেকে করে জিমান হৰু জিমান ডাঙর লাইন বিলাক ঠিক হয় অপমান হেটো গতিকে ইয়াতে বহুত কেটা ডিজাইন আছে সংস্কাৰ ভাৰতি বুলি কয় কালৰ বিলাক কেনেকে ব্যৱহাৰ কৰিব পাৰি কালৰ একচুৱালি ইয়াত যেটো ৰংগলি আমি ড্ৰ কৰো ইয়াতে বেছিভাগ ফাকু বা আবিৰ ইউজ কৰি কৰা হয় কিন্তু মহাৰাষ্ট্ৰত স্পেসিফিক এটা ৰংগলি পাউডাৰ পোৱা যায় ইয়াত হেতু আপুনি নাপাব যে মানে আপুনি এটা কাম কৰিব পাৰে ফাইন স্যান্ড যেটো আছে হেতু আবিৰ বা ফাকুৰ লগত মিক্স কৰি পেলাই আপুনি হে পোরাসিটি টু ইউজ করব পারে খুব ধুনিয়া কিটিপ হেতু হেভি হবো অকনমান হেভি হবো দেখে মানে থাকিব পড়িব ভালকে আপনি জেনেকে ডিজাইন করব আদারওয়াইজ আপনি করি আবির সাবির লই এবু করিলে মানে স্পট স্পট আহি থাকে কেতিয়াবা ভালকে নি প্লে গুছি যায় অকনমান বটা দিলে বা ফ্যান কনসোলে হই যাব কেতিয়াবা হেবো কারণে মাটির লগত যদি আমি খুব স্মুথ যদি মাটির লগত মিহি হেতু করব পারে বাট ইট হ্যাজ টু বি গ্রানুলার কারণ হাতৰ পৰা পিছিলি পড়িব লাগিব হেখন নিখুঁত হাত হ'ব লাগিব হয় গতিকে এবাৰ ৰংগোলীৰে আমি আৰম্ভণি কৰিব পাৰোঁ আৰু ডিজাইনো আছে এইটো দিছ ইজ ফ্ৰী হেণ্ড ফ্ৰী ষ্টাইল নো অব্লিগেশ্যন আপুনি যিটো ডিজাইন বিচাৰে আপুনি কৰিব পাৰে পিকক ট্ৰেডিশ্যনেল ৰাজস্থানী ড্ৰয়িংছ ইউ কেন গ' ফৰ আৰু কিছুমান ৱাৰ্লি পেইণ্টিঙৰ পৰ্চনো আপুনি ইয়াত ল'ব পাৰে সেইটো আছে আৰু এইটো হ'ল ডটেড ডটেডতো তেনেকুৱা আছে ডটেডত কিন্তু আপুনি অনলাইন বহুত ডিজাইনে পাব ইয়াত কাৰণ নিজে বনাবলৈ বহুত ভাবিব লাগিব যে কেনেকৈ জইন কৰিম ডটবিলাক সেইটো যদি সেইটো ড্ৰ কৰিব বিচাৰে তেতিয়া অনলাইন মানে বহুত ডিজাইন আপুনি এভেলেবল আছে সেইটো ল'ব পাৰিব নিশ্চয় কৰিব পাৰে এতিয়া এইখিনিতে আৰু এটা কথা সুধিছোঁ নিখুঁত যিসকলৰ হাতৰ কাম তেওঁলোকেতো খুব সুন্দৰকৈ ক্ৰিয়েটিভিটি দেখুৱাব পাৰে কিন্তু সকলো মহিলাৰে অন্তৰত তেনেকুৱা কথা থাকে ময়ো কিবা এটা কৰোঁ দুৱাৰমুখতে কিবা এটা ৰংগোলী বনাওঁ কিবা এটা ডিজাইন কৰোঁ একেবাৰে যিসকল মহিলা একেবাৰে লেমেন ধৰক নাজানে তেওঁলোকে একদম চিম্পল কি কৰিব পাৰে ৰংগোলী কি ডিজাইন দিব পাৰে চিম্পল আপুনি জাষ্ট ৰংগোলীৰ স্পট এটা দি অঙুলিৰে ফুল চুল বনাই দিব পাৰে জাষ্ট গুচাই দিব আৰু চাইডবিলাক টানি টানি দিব অকণমান টানি টানি দিলে ধুনীয়া ফুলৰ ডিজাইন ৰেডি হৈ যাব পাত চাতটো আপুনি এইখিনি নৰ্মেল ডিজাইন সেইখিনিতো মানে সকলোৱে কৰিব মানে এক্সপৰ্ট নহ'লেও আপুনি পাৰিব গতিকে দিছ ইজ দ্য চিম্পলেষ্ট ৱে অফ ড্ৰয়িং আদাৰৱাইজ আপুনি ষ্টেঞ্চিলবিলাক পাব ৰেডিমেড সেইটো ইউজ কৰিব পাৰে কিছুমান ৰোলাৰ টাইপছ আছে কিছুমান এনেকুৱা ধৰণৰ আছে জাষ্ট আপুনি চাইডবিলাক ড্ৰ কৰি দিব ফিল কৰি দিব আৰু চকু দুটা আঁকিলে এইটো পিককৰ ডিজাইন হয় চকুকেইটা আঁকিলে হৈ যাব চকুকেইটা তেনেকে ব্লেক ব্লেক বা হোৱাইট হোৱাইট মোষ্টলি হোৱাইট ইউজ কৰে ৰংগোলী আৰু ডিজাইনবিলাকো আছে এইবিলাকৰ বিষয়ে ক'ব অকণমান এইবোৰ জাষ্ট আপুনি এই ষ্টেঞ্চিলৰ নিচিনাই মানে বেলেগ ষ্টেঞ্চিল আৰু এইবোৰ এইখিনি ড্ৰ কৰাৰ পিছত স্কুৱেৰ এটা বনাই দিলে বাহিৰত স্কুৱেৰিছ ডিজাইন এটা পাব আপুনি তেনেকে বেলেগ বেলেগ কালাৰ ইউজ কৰি আপুনি ব্ৰাইট কালাৰফুল ৰংগোলী বনাব পাৰে আমি কথা পাতিম ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছো হেল্লো হেল্লো নমস্কাৰ কোনে কৈছে নমস্কাৰ দীপাংকৰ ক'লো দীপাংকৰ ক'ব কি জানিবলৈ বিচাৰিছে হয় মই জানিব বিচাৰিছো বাইদেউ যেতিয়া দেখুৱাইছে যে কিছুমান হেৰি ৰংগোলী আঁকিবৰ কাৰণে কিছুমান বস্তু ডিজাইন যে বনাই লৈছে সুবিধা কৰি লৈছে সেইবিলাক কেনেদৰে ব্যৱহাৰ কৰা হয় বা সেইবিলাক বজাৰত কিনিবলৈ পোৱা যায় নেকি তেনেকুৱা ধৰণৰ ডিজাইন নিশ্চয় আপোনাক পূজাৰ বহুতো শুভেচ্ছা জনালো ৰংগোলী বনাব পাৰি মই নিশ্চয় কম সেইটো বস্তু একচুৱেলি আপুনি নিজেও বনাব পাৰে সেইটো ফোম শ্বীট বুলি পোৱা যায় যদি ইনকেছ আপুনি নাপায় তেতিয়াহ'লে আপুনি এইটো অনলাইনো পোৱা যাব সেইটো বস্তু ফোম শ্বীট অনলাইন কিনিবলৈ পায় আৰু ডিজাইনো সেনেকুৱা ৰংগোলীৰ কাৰণে ষ্টেঞ্চিলছবোৰ এভেলেবল আছে গতিকে আৰু ফেঞ্চি বজাৰতো আপুনি সেইটো পাব মই নিজে এইটো ফেঞ্চি বজাৰৰ পৰা কিনি আনিছোঁ সেইটো ফেঞ্চি বজাৰত এভেলেবল আছে নিশ্চয় আৰু পূজাৰ বতৰৰ যেতিয়া এইবিলাক বস্তু একদম সোনকালে সহজতে পোৱা যাব নহয় জানো তেনেকুৱা ধৰণৰ বস্তুবিলাক ওলায় গতিকে অতি সোনকালে তেওঁ এইখিনি যোগাৰ কৰি ঘৰতে ৰংগোলী বনাব বুলি আমি আশা ৰাখিছোঁ আমি আৰু কথা পাতিম স্নেহা আপোনাৰ সৈতে বহুতো কথা জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ পিছতে আমি পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পিছত
পিছত দুর্গা পূজার বিশেষ মাধুরিমা অনুষ্ঠানটিলে আপনালোকক স্বাগতম জানাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমার হইতে আছে আর্ট এন্ড ক্রাফট ডিজাইনার স্নেহা দেশপান্ডে তালুকদার তেওঁৰ হইতে আহক পুনৰ কথা পাতো হয় আমি আৰু লগতে দেখিছো বিভিন্ন ওয়ার্ক আছে বিভিন্ন আপুনি মোল্ড ব্লক লৈ আহিছে গতিকে এতিয়া আমি কেনেকে আৰু কি কি কৰিব পাৰিম আচ্ছা ফর্ম শীটৰ কথা মই জাস্ট অলপ আগতে কৈছিলোঁ আপোনালোকক ফর্ম শীটৰ কাট আউট মই লৈ এইটো অকণমান কুন্দন আৰু স্পাৰ্কল ইউজ কৰি মই ডেকোৰেট কৰি লৈছোঁ সেইখন আপুনি জাস্ট প্লেচ কৰিব পাৰে এইখনৰ ওপৰতো আপুনি ডাইৰেক্ট কুন্দন বা স্পাৰ্কল ৱৰ্ক কৰিব পাৰে আৰু ডাইৰেক্ট এইটো প্লেচ কৰিব পাৰে এজ এ ৰংগোলী আৰু সেইটো নচ নহয় ফর্ম শীট যিহেতু সেইটো নচ নহয় লঞ্জিটিভিটি আছে সেই চেম বস্তুটো মই কাট আউটছ লৈ স্পাৰ্কল চাৰ্কল লগাই এনেকৈ ৰেডি কৰি লৈছোঁ তেতিয়া আপুনি যদি গোঁসাইৰ সন্মুখত থ'বলৈ যদি বিচাৰে তেতিয়া সেনেকৈ ডাইৰেক্ট আপুনি থ'ব পাৰিব নিশ্চয় গতিকে একেবাৰে একেবাৰে খুব সহজে হৈ যাব নহয় জানো গতিকে গোঁসাইৰ সন্মুখত বা প্ৰতিমা দেৱী প্ৰতিমাৰ সন্মুখত এনেকৈ থৈ পেলাই পূজা কৰিবলৈ আৰাধনা কৰিবলৈও ভাল লাগিব নহয় জানো খুব কালাৰফুল হ'ব মনটো গতিকে এনেকৈ কৰিব পাৰে এইটো কিতুপো ল'ব পাৰে নহয় জানো আৰু এইবাৰ স্নেহা কালাৰ বুলি কিবা আপুনি থিম ৰাখিছে নেকি বা সপ্তমীৰ দিনা কিবা এটা কালাৰ অষ্টমীৰ দিনা কিবা এটা কালাৰ তেনেকুৱা কালাৰৰ কিবা কনচেপ্ট ৰাখিছে নেকি কালাৰ কনচেপ্ট মই এতিয়ালৈকে ৰখা নাই যিহেতু ফেষ্টিভেল ইজ অল এবাউট কালাৰ্ছ ফুল কালাৰফুল নহ'লে আৰু ফেষ্টিভিটিটো নাহে সেইকাৰণে মই ব্ৰাইট কালাৰ্ছ ইউজ কৰি আছোঁ ডাল কালাৰৰ পিনে যোৱা নাই আৰু বেছিভাগ মানে ফেষ্টিভিটি অনাৰ কাৰণে মই সেইটোৱে বিচাৰোঁ যে মানুহ মানে যদি কৰি আছে ব্ৰাইট কালাৰ্ছে ইউজ কৰক হয় কালাৰফুল হৈ পৰিব তেতিয়া গোটেই পৰিৱেশটো আৰু আপুনি ফ্লাৱাৰ ডেকৰেশ্যনৰ সৈতেও জড়িত হৈ আছে ফ্লাৱাৰ ডেকৰেশ্যনৰ কিবা টিপছ দিব নেকি ফুল সজ্জাও খুব ধুনীয়া হয় নহয় জানো খুব ভাল লাগে পূজাৰ সময়ত বা এতিয়া বিয়াৰ বতৰো আহি আছে গতিকে ঘৰখন সজাবলৈ ফুলেও খুব সুন্দৰ শুৱনি কৰি তোলে নহয় জানো ঘৰখন গতিকে ফ্লাৱাৰ ডেকৰেশ্যনৰ কিবা কি টিপ দিব নেকি ফ্লাৱাৰ ডেকৰেশ্যন আপুনি চেণ্টাৰ টেবুলত আপুনি ফ্লাৱাৰ ডেকৰেশ্যন কৰিলে বহুত বিভিন্ন ধৰণৰ ফ্লাৱাৰ ডেকৰেশ্যন আছে আপুনি অনলাইন সেইটো পাব কাৰণ ডিটেইলছ দিবলৈ মই এতিয়া আপোনাক একো বস্তুখিনি লাগিব গতিকে আপুনি অনলাইন চব বস্তু পাই যাব টেবল ডেকৰেশ্যন মেইন হ'ল আপোনাৰ আমি আলহী মাতোঁ কিহৰ কাৰণে বা ভাত চাত খাবলৈ মাতোঁ গতিকে ডাইনিং টেবুলত যদি ফ্লাৱাৰ ডেকৰেশ্যন হয় তেতিয়া বেছি ভাল লাগে সেইকাৰণে আপুনি যেতিয়া টেবল ডেকৰেশ্যন ফ্লাৱাৰ এৰেঞ্জমেণ্ট কৰি আছে তেতিয়া ফ্ৰেগ্ৰেন্স নাথাকা ফুলবিলাক ইউজ কৰিব সেই বিষয়ে আমি আৰু বহুতো কথা পাতিম ফোন কল এটা আহিছে আমি লৈ লওঁ হেল্ল' নমস্কাৰ কোনে কৈছে পূজা বা দিৱালী তেনেকে ৰংগোলী কৰিবলৈ ঘৰত টিভি তেনেকে দেখা পাই থাকো চিৰিয়েল চাওঁ পৰা কিন্তু মানে মোৰ ধৰক হাতখন ইমান ভাল নহয় মানে ইমান মই ট্ৰাই কৰোঁ কিন্তু ইমান ধুনীয়া হৈ নোলায় ঘৰত গৈ পেলাই কিবা তেনেকুৱা ডেকৰেশ্যনৰ কাম কৰিব পৰা সুবিধা আছে নেকি আছে মোৰ তাত আহি আছে মানুহ সেনেকে গতিকে আপোনাৰ যদি সুবিধা হয় ফোন নাম্বাৰটো তেওঁ নিশ্চয় জানিবলৈ বিচাৰিব যোগাযোগৰ কিবা ফোন নাম্বাৰ বা ঠিকনা তেওঁক দিব পাৰিব নেকি হয় শ্যৰ মোৰ নম্বৰ হৈছে 9613853700 এইটো নম্বৰত ফোন কৰিলে আপুনি মোক নিশ্চয় পাব আৰু মই আপোনাক নিশ্চয় হেল্প কৰিব পাৰিম নিশ্চয় ধন্যবাদ হয় আৰু আমি যিটো ফ্ৰেগ্ৰেন্স থকা ফ্লাৱাৰবিলাক আপুনি ব্যৱহাৰৰ কথা কৈ আছিলে গতিকে সেইটো কি কৰিব লাগিব ফ্ৰেগ্ৰেন্স নাথাকা ফ্লাৱাৰ্ছ মই সেইকাৰণে কৈছোঁ কাৰণ আমি আলহী মাতোঁ ভাত খাবলৈ মাতোঁ মানে ভোকৰ টেণ্ডেঞ্চিটো গুচি যাব ফ্ৰেগ্ৰেন্স হৈছে এটা এনেকুৱা বস্তু হিলিঙো ফ্ৰেগ্ৰেন্সৰ কাৰণে হৈ আছে আজিকালি অ্যারোমা থেৰাপি মানুহ লৈ আছে যদি ফ্ৰেগ্ৰেন্সৰ কাৰণে আপোনাৰ ভোকটো নোহোৱা হৈ থাকে তেতিয়াহ'লে অকণমান দিগদাৰ হ'ব সেইকাৰণে কৈছো মানে ফ্ৰেগ্ৰেন্স নাথাকা ফ্লাৱাৰবোৰ ইউজ কৰিলে আপোনাৰ বেছি ভাল লাগিব আৰু গতিকে ফ্ৰেগ্ৰেন্স থকা ফুলবিলাক ফ্লাৱাৰবিলাক আমি দুৱাৰ মুখত ব্যৱহাৰ কৰিব পাৰে বা ড্ৰয়িং ৰুমত আপুনি ইউজ কৰিব পাৰে আৰু কিছুমান ফ্লাৱাৰ্ছ আছে সেইবোৰ ফ্লাৱাৰ
আপনি রঙ্গোলিতে ইউজ করব পারে রঙ্গোলির আৰু এটা হেৰি আছে আপনার বা ফ্লাওয়ার আৰু এটা হেৰি আছে আপনি পানি লৈ সাসপেন বা কিবা মাটিৰ যদি কিবা পাত্র যদি থাকে পাত্র আছে আপনি মোম মেল্ট কৰি তাত দি দিব ঠাণ্ডা হবলে দিব লগালগ ঠাণ্ডা হবই বাৰু ফুলৰ পাহি কেইটামান লৈ আৰু ৰঙ্গোলি ইউজ কৰি আপুনি সেইটো ডেকৰেট কৰিব পাৰে আৰু তাৰ মাজত কেতিয়াবা কেণ্ডেল চেণ্ডেল দিও ডেকৰেট কৰা যায় নিশ্চয় খুব সুন্দৰ টিপছ গতিকে আমি আৰু কথা পাতিম স্নেহা আপোনাৰ সৈতে আৰু বহুতো কথা জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ স্নেহা দেশপাণ্ডে তালুকদাৰৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া আমি নেপকিন আছে সন্মুখত নেপকিন কিদৰে ফোল্ড কৰি কিদৰে ধুনীয়া আকাৰ দি ধুনীয়া শ্বেপ দি আমি থ'ব পাৰোঁ সেই বিষয়ে অকণমান জানিবলৈ বিচাৰিম হয় নেপকিন মই একচুৱেলি লৈ আহিছোঁ পেপাৰ নেপকিনবোৰ কাৰণ ইয়াত কাপোৰৰ মানে ফল্ডিংবোৰ দেখুৱাবলৈ অকণমান দিগদাৰ হ'ব সেইকাৰণে মই জাষ্ট ৰেডি কিছুমান লৈ আহিছোঁ এইটো হ'ল আপোনাৰ পিৰামিড শ্বেপ এইটো হৈছে ৰেক্টেংগুলাৰ ফ'ল্ড এইটোৰ ভিতৰত আপুনি ফৰ্ক নাইফ চামুচ এইবোৰ সোমাই থ'ব পাৰে এইটো হৈছে কেণ্ডেল টাইপ এইটো ডাবল কেণ্ডেল হয় আৰু ছিংগল কেণ্ডেলো বনাব পাৰি সেইটো গ্লাছৰ ভিতৰত থৈ দিলে ধুনীয়া এটা হেৰি হ'ব লুকটো খুব ধুনীয়া আহিব হয় এইটো ফান শ্বেপ দিছ ইজ ভেৰি কমন এইটো মানে নিশিকিলেও মানে বনাব সকলোৱে সকলোৱে কৰিব পাৰিব চিম্পল এইটো হৈছে টেৰিটৰিয়েল লিলি বুলি কয় এইটো এটা আছে এইটো জাষ্ট এনেকে থিয় কৰাই থ'ব পাৰিব এনেকুৱা তাৰপিছত এইটোও মই জাষ্ট নমিনেল এটা সৰুকৈ বনাই আনিছিলোঁ এইটোৰ ভিতৰতো আপুনি চামুচ বা নাইফ এনেকে ফল্ডিঙত গতিকে মানে যিটো স্পুন বা ফক যিটো আপুনি কথা কৈছে সেইটো খুব ধুনীয়া কৃতি প্ৰত্যেকটো প্লেটৰ লগতে আমি ধুনীয়াকৈ থ'ব পাৰিম এই এই ডিজাইনটো অকণমান কৰি পেলাই দেখুৱাই দিব পৰা যাব নেকি একেবাৰে সহজ হ'ব নিশ্চয় সহজ আৰু সন্মুখত প্লেটৰ সন্মুখত যদি থোৱাও যায় খুব ধুনীয়া লাগিব লুকটো খুব ধুনীয়া লুক এটা আহিব গতিকে কৰিব কিছুমান নাপকিনৰ ফল্ড আপুনি প্লেটত সজাই থ'ব পাৰিব কিছুমান আছে আপুনি সন্মুখত গ্লাছত থ'ব পাৰিব কিছুমান জাষ্ট থিয় কৰাই থ'ব পাৰিব মানে যেনেকুৱা বস্তু আৰু বনাইছে আপুনি সেইটোৰ ওপৰত ডিপেণ্ড কৰে আৰু যদি আপুনি অৰিগামি জানে তেতিয়াহ'লে এইবোৰ আৰু বেলেগকৈ শিকিব নালাগে এইবোৰ তাৰ মানে জাষ্ট ছেইম আৰু আমি সেইখন মই জাষ্ট কাগজত কৰি আছোঁ কাৰণ মই অৰিগামি জানো মই অৰিগামিৰ হেৰি কৰি আছোঁ সেইকাৰণে মই কাগজত কৰি দেখুৱাইছোঁ যিহেতু কাপোৰত অকণমান দিগদাৰ হ'ব এইটো হ'ল স্কুৱেৰিছ পেপাৰ নেপকিন এটা মই ফাৰ্ষ্ট হাফ লৈছোঁ প্ৰথমতে এবাৰ ফোল্ড কৰিলোঁ ছেকেণ্ড ফোল্ড কৰি লৈছোঁ আকৌ ফোল্ড কৰিলোঁ আৰু হাফ জেগাত মই আকৌ ফোল্ড কৰি লৈছোঁ আকৌ এইটো ফোল্ড কৰি কৰি মই জাষ্ট সৰু এটা ষ্ট্ৰিপ টাইপ বনাই ল'ম এইটো ফাৰ্ষ্ট ফোল্ড হ'ল তাৰপিছত আপুনি ছেকেণ্ড ফোল্ডটো ছেকেণ্ড যিটো লেয়াৰ আহিব ছেকেণ্ড লেয়াৰটো একে ছেইম সৰু সৰুকৈ ফল্ড কৰি গৈ থাকিব লাগিব ফল্ড কৰি জাষ্ট এইটোৰ লগত মিলাই দিব আৰু অকণমান যদি ডাঙৰ হোৱা যেন পায় আপুনি ভিতৰত সোমাই দিব পাৰিব আৰু সেইটো জাষ্ট এনেকৈ ফল্ড কৰিব হাফ দ্য ৱে বাছ হৈ গ'ল একেবাৰে সহজ আৰু খুবেই ক্ৰিয়েটিভ নহয় জানো ডাইনিং টেবুলৰ লগত যদি আমি ৰাখোঁ খুব ধুনীয়া লুক এটা আহিব আৰু প্ৰেজেণ্টেশ্যনো খুব ধুনীয়া হ'ব গতিকে এনেকুৱা সৰু সৰু কথাত আমি মন কৰিলে আমাৰ আলহী গেষ্ট যেতিয়া আহে তেতিয়া দেখাটো খুব বস্তুখিনি গোটেইখিনি ক্ৰিয়েটিভ হৈ পৰে আৰু খুব সুন্দৰ এটা ডিজাইন এটা আহে পৰিৱেশটোও খুব সুন্দৰ হয় আৰু অতিথিয়েও ভাবিব বাহ কি ধুনীয়া ক্ৰিয়েটিভিটি নহয় জানো গৃহিণীগৰাকীৰ গতিকে এনেকুৱা আৰু সৰু সৰু কি কি টিপ ল'ব পাৰি আচ্ছা মই আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ আমি যিটো ফ'ম কাটিংছৰ কথা মই কৈছিলোঁ এইবোৰ ফ'ম কাটিংছ আপুনি কাঁহীৰ ছাইডত গোটেই সজাই দিব পাৰিব ইট উড লুক ভেৰি এলিগেণ্ট আৰু এটা বেলেগ ইম্প্ৰেশ্যন এটা পৰে কাৰণ বেলেগ কিবা এটা কৰি আছোঁ আমি যিহেতু ৰঙ্গোলী ডাইৰেক্ট আঁকিব নোৱাৰোঁ
যদি মহারাষ্ট্রতো এনেকুৱা আছে যে আপনি পাকাত বহি পিৰা চিৰা পাৰি বহিব আৰু ৰংগোলী হেৰি কৰিব ড্ৰ কৰিব কাহি সাইডত সাইডত হয় ইয়াত তেনেকুৱা নাই আমাৰ কাহি বাটি এবোৰ লৈ ইমানখিনি কৰিব নোৱাৰো সেইকাৰণে মই ভাবিছোঁ এইবোৰ বস্তু বেছি ভাল হ'ব যদি আপুনি থ'ব বিচাৰে আপুনি ধুনীয়াকৈ ডিজাইন কৰি থ'ব পাৰিব থ'ব পাৰে হয় হয় নিশ্চয় আৰু অনুষ্ঠানটিলে আপুনি আহিলে বহুখিনি কথা আমাক জনালে বহুখিনি টিপছ আজি আমাৰ গৃহিণীসকলে মহিলাসকলে আৰু লগতে আমাৰ সমূহ দৰ্শকে পালে বুলি আমি আশা ৰাখিছোঁ আৰু আপোনাকো পূজাৰ বহুতো শুভেচ্ছা জনাইছোঁ অনুষ্ঠানটিলে অহাৰ বাবে ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো টিপছ আপোনালোকেও আজি পালে বুলি আশা ৰাখিছোঁ পূজাৰ পুনৰবাৰ বহুতো শুভেচ্ছা জনাই আজিলৈ মই ৰেখাই এইখিনিতে অনুষ্ঠানটি সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টিভিএছ আপা